এইফালে একদম ধাৰাষাৰ বৰষুণ আৰু বৰষুণৰ মানে বতৰত আমাৰ ঘৰত বহুতে মানে পিঠাগুড়ি খুন্দিব আহিছে। এই বতৰত কি উপলক্ষে পিঠাগুড়ি খুন্দিব আহিলে? যি নহওক আৰু জেগাৰ বতৰত যিহেতু এনেই থাকিব মন নাযায়, গতিকে পিঠাই হওক কিবাই হওক বনাব তেওঁলোকে কথা নাই ইয়াতে। অঁ কিন্তু ইয়াতে মই ক'ব লাগিব এইটো হ'ল আনকমন, মানে কি এইটো জেনেৰেল পিঠাগুড়ি বুলি ক'ব লাগিব, জেনেৰেল চাউল। অঁ আৰু আৰু এই এই বৰা চাউলটো কিন্তু একেবাৰে আনকমন, পূৰা আনকমন দেখিছে। এইটো কি বৰা? কোলা বৰা, কোলা বৰা। এই মানে আপোনালোকে কমেণ্ট কৰিব এইটো কি বৰা হয়, কিন্তু এতিয়া উজলা বৰা বুলি কৈছে। কিন্তু এই চাউলটো কিন্তু অলপ আনকমন। আৰু আৰু লগতে আনিছে দেখিছে তিল, এইটো পুৰা ভাজি আনিছে, তিল ভাজি আনিছে, তিল ভাজি আনিছে। যি নহওক মানে কি কথা ইয়াতে মই কওঁ আপোনালোকক, এনেকুৱা বৰষুণৰ বতৰত কিনো কৈ থাকিব, এনেকুৱা বতৰত মানে কিনো কৈ থাকিব, সদায় আমাৰ ঘৰতে ধুনীয়াকৈ পিঠাগুড়ি পিঠাগুড়ি খুলিব আহিলে। আহি কৰি মানে কি ঘৰতে পিঠা পিঠা বনাই কৰি টাইম পাছ এটা কৰি দিলে, সেয়া হৈছে আমাৰ গাঁৱলীয়া পৰিৱেশ। আৰু মই গাড়ীটোৰ পৰা যিহেতু সোনকালে আহি পালোঁ, সোনকালে আহি পাই ভাবিলোঁ কি যিহেতু পিঠা আহি পাব দিছে, ঘৰত আহি ভাতকেইটা খাই নাৰিকল পানী বৰষুণ দিছে, পূৰা বৰষুণ ঘৰত খায়। সেইটোকৈ এতিয়া ধাৰাষাৰ বৰষুণত কেনেকৈ যাওঁ চাওকচোন, কি বৰষুণ দিছে। সেইখনে হৈছে আমাৰ ঘৰ, আৰু যিবিলাক মই নাৰিকলবিলাক মানে গছিবিলাক এতিয়া বিক্ৰী কৰিব যাওঁ, এইবিলাক এইবিলাক যোনটো নাৰিকলবিলাক খাওঁ, তাতে মই জমাই আছোঁ। আৰু আৰু অলপ লাগিব কেইটামান দিন, এতিয়া কি কৰা হ'ব সকলোৰে পৰা বৰষুণে বৰষুণ। আৰু হাঁহকেইটা কেনেকৈ চিঞৰি আছে চাওকচোন। আৰু মই যিখিনি জলকীয়া পুলি ৰুইছিলোঁ, এইখিনি আছিলে জলকীয়া পুলি, আৰু ধুনীয়াকৈ লাগিবও ধৰিছে জলকীয়া পুলিখিনি। ঘৰতে মানে দুই এটা শাক চব্জি হ'লে ভাল লাগে। আৰু আমাৰ ঘৰৰ দেখিছে মানে হাঁহকেইটা, হাঁহকেইটা খুব খেলিব মানে ভাল পাইছে, দেখিছে এইকেইটা হাঁহ, আমাৰ ঘৰৰ হাঁহ এইকেইটা, হাঁহকেইটা খুব খেলি আছে দেখিছে। এনেকুৱা বৰষুণত আপোনালোকৰ কি কৰিব মন যায় বা কওকচোন, কি কৰিব মন যায়? শুই বহিতো টাইম পাছ কৰিব নোৱাৰি, আৰু বৰষুণ চাওক ইমান বৰষুণ, মানে কি আজি দুদিনমান হৈছে, আজি দুদিনমান হৈছে প্ৰায় এইটো টাইমতে মানে বৰষুণ তাক আহি যায়। বরফুনে বরফুন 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 বরফুন। আপনার এখানে কেনকা এনেকা এনে বরফুন, আর যদি এনেকাই হয় আপনাদের কমেন্ট করবেন, কিন্তু আমার এখানে বরফুন লাগছে। ভাবিছিল কি নারকল গছত উঠিম বলে ভাবিছিল, কিন্তু বরফুন আহি গেল আর নারকল চাইবো নাই। যদি আজি পাৰি থলোঁ হয় মই নাৰিকলখিনি, তেতিয়াহ'লে অহাকালিলৈ মই বেচিবৰ কাৰণে ভাল হ'ল হয়। গতিকে ঘৰতে এনেকৈ টাইম পাছ কৰিব লাগিব উপায় নাই। ভাবিছিলোঁ কি আমাৰ জাইদেউ শিলভাঙৰ যিখন গুৱাহাটী নগাঁও এটি ৰোডৰ যিখন অভাৰব্ৰিজ বনাই আছিলে, সেই ব্ৰিজখন মই আপোনালোকক কিমান পাৰ্চেণ্ট কাম হ'ব বা হৈ গ'ল সেইখিনি কামখিনি মই দেখুৱামগৈ বুলি ভাবিছিলোঁ, কিন্তু আজি মানে এখন বসুন জাক আহি গ'ল, আৰু আজি হয়তো এই ব্ৰিজখন আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। কিন্তু কিন্তু দেখুৱাম মই কালি মানে হ'লেও আপোনালোকক সেই ব্ৰিজখন দেখুৱাম,
কেনেকুৱা তীব্ৰগতিত সেই কামখিনি আগবঢ়াই লৈ গৈ আছে আৰু আশা কৰোঁ তিনি চাৰি মাহৰ ভিতৰতে এই ব্ৰিজখন মানে কি অপেনিং কৰি দিব বুলি গম পাইছোঁ। সেয়াই আছিলে আজি মোৰ ব্লগটো। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। আকৌ আপোনালোকে যদি পেজত চাই আছে পেজটো ফ'ল' কৰিব নাপাহৰিব। বাই বাই, গুড ইভিনিং।